नमस्कार आपनलोग आटाके मोर आन एटा ब्लगले स्वागतम जनाइसु मय आसलते आसु इटिया जोरहाटर आरो आजि आपनलोगक ब्लग टु आगबरहम जोरहाटर घरटुरपरा किन्तु आजि घरटुरपरा नहाय एक्चुअली मय एफाले जाबले लैसु आजि दिनटु मोर कारणे अलग स्पेशल आरो हे कारणे आपनलोगर लगत भाबिलु स्पेशल दिनटु शेयर करू स्पेशल एटु कारणे जे आजि एक्चुअली मैं आमार परियाल नतुन सदस्य पर्मानेंट मेम्बर जन मैं नानो पर्मानेंट मेम्बर जन माधुए आनिब माधुए आपनलोगे सकुले जाने जे माधु गोलाघाट थाके ओटिके माधुक अहा जुआ करिबर कारणे एखन दोपहियार दुचकिया वाहनर प्रयोजन होइसिले ओटिके आजि आमि माधुर दुचकिया वाहनखन किनिबले जाम एखन बहुत चिंता भावना करार पासत मंदीप आरो माधु आरो मय बहुत साय मिली जे एखन एनेकुआ एखन जेने गाथि किन्तु भाबि आसरि लागे भगवान एखन एखन स्कूटी इमान दाम होय गल हे प्रभु आमी की स्कूटी किनिलो कोलो गलो केनेके किनिलो आजि घर पर देउता आरो मय जाम मय जोरहाटत आसु जोरहाटर देउता आरो मय जाम आरो माधु गोलाघाटत आसे गतिके तार एडमिशन डिउटी चलि आसे তাই ওলাই আহিবতে অকণ দেরি হব গতিকে মই গৈ পেপার সেপার সব রেডি করে রাখিম তাই গোলাঘাটৰ পৰা আহিব আমি জাস্ট লম আৰু গুছি আহিম আৰু ইয়াৰ পৰা এতিয়া দেউতা আৰু মই জামি যাবলৈ ৰেডি হৈছো কিন্তু তাৰ আগতে যিহেতু আজিকালি মুখৰ একো কৰিবলৈ টাইমে নাপাওঁ গতিকে অকণমান চাফা চুফা হৈ লোৱা যাওক আৰু আৰু এই চাফ চুফা মানে কি আৰু আমাৰ একচুৱেলি মামা আৰ্থৰ পৰা দুটা আহিছিলে আৰু সেইকেইটা হৈছে মামা আৰ্থ ভিটামিন সি ফৰ্মিং ফেচ ৱাশ আৰু মামা আৰ্থ বাই বাই ব্লেমিছ ফেচ ক্রিম এই দুইটা বস্তু আমার স্কিনের কারণে বিরাট ভাল বলে আপনার বেলেগকে নকলেও হব প্রথম আর প্রধান কামটা হচ্ছে স্কিনখন সাফাকে রাখা গতি যেহেতু মই এটা ওলাই যাম গতি তার আগতে ফেস ওয়াশ করব লাগে দিনটো তিনবার মই ফেস ওয়াশ করবই রাতিপুয়া দুপুরিয়া আর রাতে ওলাই গলেও নগলেও গতি এটা যেহেতু ওলাই যাম মুখখন ধুনিয়াকে ধুই লো আর এইটা প্রডাক্ট মোলে নতুনকে পঠাইছে ইউজ করে চাও কেনকা লাগে মামাআর্থে একচুয়ালি যেমন প্লাস্টিক ইউজ করে তাতকৈ বেশি রিসাইকেল করে মিন্স ডে আর প্লাস্টিক পজিটিভ এতিয়ালৈকে 120 এমটি প্লাস্টিক প্রতি মাহতে রিসাইকেল করেছে মই কৈছোঁ যে সদায় স্কিন কেয়ার প্রথম কামটো হৈছে স্কিনখন ক্লিন করা যাতে তাত থকা এক্সট্রা অয়েল লেটেরাল নোহোৱা হয় আৰু লেথাৰ্জিক নেদেখে মামাআর্থ ভিটামিন সি ফেস ওয়াশত থকা ভিটামিন সি আৰু হালধিয়ে স্কিনক নেচারেল গ্লো দিয়ে লগতে কোলাজেন প্রডিউস করে তাত আমার স্কিনবোৰ রিপেয়ার করে ব্লাড সার্কুলেশন ভাল করে কারণ আমি এনেকে এই সার্কুলার মোশনত যদি এটা ঘুরাই ঘুরাই করো ব্লাড অবভিয়াসলি সার্কুলেশন ভাল হব এটা ডার্মাটোলজিক্যালি টেস্টেড হয় আর ফেস ওয়াশত থাকা ফেস ওয়াশত কোনো হার্মফুল কেমিক্যাল নাই মানে এবোৰ ফ্রি অফ টক্সিনস লাইক প্যারাবেন মিনারেল এবোৰ অয়েল এইবিলাক ইয়াত নাই আর ইয়াত থাকা ভিটামিন সিয়ে সান ড্যামেজের লগত ফাইট করে নতুন স্কিন সেল প্রডিউস করে সালখন মসৃণ করে দিয়ে হালধিয়ে আপনাদের জানে এন্টি এজিংৰ বিরাট ভাল এটা উপাদান হিসেবে কাম করে আর এলোভেরা আমার স্কিনখন ভিতরের সাফা করে সো ফেস ওয়াশ করি এটা মই ইউজ করিম ইয়ার পিছর স্টেপটো মানে হয়েছে এটা হচ্ছে মামাআর্থ বাই বাই ব্লামিশ ফেস ক্রিম গতি এটা ইউজ করো কথাটা হচ্ছে যে ই পিগমেন্টেশন কমায় বলে কয় আমার স্কিনত যে কিছু প্যাচেস আহে এইটো একচুৱেলি অতি বেঙুনীয়া রশ্মি যেটো কয় অতি বেঙুনীয়া রশ্মির কারণে আমার স্কিনত সেটো হয় কিন্তু ই আমার স্কিনের সেই প্যাচেসবিলাক আঁতৰে ইয়াত আছে ভিটামিন সি মালবেরি এক্সট্রেক্ট আর ডেইজি ফ্লাওয়ার এক্সট্রেক্ট ই আমার স্কিনখন সফট আর গ্লোয়িং করে আর পিগমেন্টেশন নোহা করে আর ই ইভেন স্কিন টোন দিয়ে নন গ্রিজি একটা লুক থাকে আর পিগমেন্টেশন নোহা করে স্পট যে কলা কলা দাগ থাকে তাকো কারেকশন করে মামাআর্থর প্রডাক্টব আমি যদি ইউজ করো তেওঁলোকে আমার প্রত্যেকটি অর্ডার লিঙ্ক করে এজোপা গছর লগত তেওঁলোকে প্ল্যান করা আর তেওঁলোকৰ এই 2025লৈকে তেওঁলোকৰ এইম হৈছে 1 মিলিয়ন প্ল্যান্ট রোপণ করা আর এইবোৰ চোৱা চিতা করা আর আপনাদের তেওঁলোকৰ ওয়েবসাইট মামাআর্থর নিজের ওয়েবসাইট আর অফিসিয়াল যেটো এপ আছে সেই এপত গৈ পেলাই বস্তুবোৰ লব পাৰে নাইবা আপোনালোকে লব পাৰে নাইকা বা এমাজনৰ জৰিয়তে আৰু আপোনালোকে যদি মোৰ কোড ইউজ কৰে দেট ইজ অমৃতা 2021 আপোনালোকে পাব 20% অফ এতিয়া পটাপট ৰেডি হ'লো আৰু মই বাহিৰলে গ'লে এনেই মেকআপ নকৰোঁ জাষ্ট ছানস্ক্ৰীন লগালোঁ আৰু মই মাস্কাৰা লগাই ভাল পাওঁ এণ্ড জাষ্ট অলপ লিপ বাম দেটছ ইট মই ৰেডি হৈ যাওঁ এইখিনি লগাই মই ৰেডি হ'লোঁ এতিয়া ঘৰৰ পৰা ওলাই যাওঁ আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় একচুৱেলি আজি এতিয়া মই ওলাই যাওঁ কিন্তু ওলাই যাওঁ কলৈ সেইটোতো আপোনালোকে অলৰেডি গম পাইছে আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় যোৰহাট পুলিবৰত আছে যিটো শ্ব'ৰুম কিন্তু ইণ্টাৰেষ্টিং কথাটো হৈছে শ্ব'ৰুমলৈ মই আজিলৈকে গৈ পোৱা নাই মণ্ডিপে ডিউটি যোৱাৰ আগত এদিন চাই গ'ল বাকী মাধুৱে তেওঁলোকৰ লগত কথা পাতিলে আৰু ফাইনেলি এতিয়া মই যাম কাৰণ মই সোনকালে গৈ পাবগৈ লাগিব বিকজ ৰেডি হৈ আছে তাই শুই থাকোঁতে এক ঘণ্টামানৰ ভিতৰত কামটো কৰি মই ঘূৰি আহিব লাগিব তাইক চুমু এটা দি থৈ যাওঁ
পতাপত গৈ পেলাই যদি মই আহিব পাৰোঁ তেতিয়া ভাল হয়। আৰু মাধুৰ আজি ইয়ালৈ আহিব, বাকীখিনি কথা গাড়ীত উঠি পুতি আছোঁ মই আপোনালোকৰ লগত। ৰাতি হৈছে, দেউতা ৰেডি হৈ আহি গ'ল। দেউতাই গাড়ী চলাব, মই বহি যাম, কাৰণ মই ভিডিঅ' বনাই যাব লাগিব, সেইকাৰণে তেওঁ চলাব। আৰু এতিয়া আমি গৈ পোৱাৰ সময়খিনি লাগিব আৰু। মই অলৰেডি কৈ থৈছোঁ ফোন কৰি, কিন্তু কিমান বা আগবঢ়াই থৈছে নাজানো। মাধু আহি পাওঁতে অকণমান দেৰি হ'ব। চ' আমি আহি পাই গ'লোঁ মাধুৰ স্কুটি লোৱা ঠাই। এতিয়া আমি যাওঁ, স্কুটিখন লওঁ। দেউতা অলৰেডি গাড়ীৰ পৰা নামি গ'ল। আমি ডিলাৰ পাই গ'লোহি আৰু ন' মাস্ক ন' এণ্ট্ৰি। আমি মাস্ক পিন্ধি আছোঁ, আপোনালোকেও পিন্ধি থাকিব দেই, মাস্ক শেষ হোৱা নাই কৰোণা। আৰু এয়া হৈছে আমাৰ বাসন্তী নম্বৰ টু। বাসন্তী নম্বৰ ওৱান মানে ছিনিয়ৰখন, মোৰখন আমাৰ ঘৰলৈ আহিছিল 2013 আৰু সেইখন এতিয়াও আমাৰ লগত আছে। সেইখন বগা আৰু এইখন হালধীয়া, এজনী ভনীয়েক বাসন্তী নম্বৰ টু। গতিকে বাসন্তী নম্বৰ টুক ইয়াতে গা পা ধুৱাই তেখেতক ঘৰলৈ লৈ যাবৰ কাৰণে পিন্ধাব লগা গহনাবোৰ পিন্ধাই আছে। গহনা পিন্ধাই সেইখনলৈ লৈ যাম, মানে এচেচৰিজ। আৰু এতিয়া মই দেখিলোঁ যে ছেইলছৰ ছোৱালীকেইজনীয়ে কথা পাতি আছে, অসমীয়া পৰা হয়নে নহয় হয়নে নহয়, কাৰণ মই মাস্ক পিন্ধি আছোঁ, আধা ধৰিব পাৰিছে আধা নোৱাৰিছে। কিন্তু গতিকে তেওঁলোকে চিধা চিধি ক'বলৈও বেয়া পাইছে, সুধি সুধি লাগিছে। মাস্ক পিন্ধাৰ এইটো এটা কিন্তু বেনিফিট আছে, লুকাই থাকিব পাৰি দেই। অমৃতা গগৈ এ দেখাই দিছোঁ, হয় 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 নহয় নহয় হৈ আছিলে নেকি। আচ্ছা আচ্ছা, মই যোৰহাটৰে মানুহ, এতিয়া দেখিয়ে থাকিব, ইয়াত ওলাই গ'লে দেখি পাব, মই ঘূৰিয়ে থাকোঁ যোৰহাটৰে। আইঅ, আটাইতকৈ ইম্পৰ্টেণ্ট বস্তুটো হেলমেটটোৱে। এভৰিৱান যিয়ে বাইক চলাই বা বাইক কিনে, হেলমেটটো লোৱাটো বিৰাট ইম্পৰ্টেণ্ট হয়। কিবা দাগ এটা আছে নি বাৰু? নহ'ব, এনেকুৱা অকণমান দাগ থাকিলেও অন দ্য ৱে। আৰু তাই ইয়াত ছাইন কৰিব লাগিব। বেচিকেলি স্কুটি অলমষ্ট ৰেডি, এইখিনি কিজ এণ্ড অল ডকুমেণ্ট, আৰু বাকী আছে কেইটামান ডকুমেণ্ট দিবলৈ আছে। অ'কে, দেট ইজ পল্লৱী। পল্লৱীয়ে বহুত হেল্প কৰিব, থেংক ইউ ছ' মাচ। বাৰু স্কুটিখন মোৰ নহয়, স্কুটি যাৰ হয় তেওঁ এতিয়ালৈকে আহিয়ে পোৱা নাই, হোপফুলি তেওঁ আৰু 5 মিনিটত আহি পাব। কিন্তু তাই বহুত হেল্প কৰিলে। এণ্ড আনাদাৰ থিং, তাই আমাৰ ব্লগ চাই চাওঁ, বাৰ ব্লগ চাই থাকোঁ, আৰু মোৰ বিশেষকৈ মায়ে বহুত ভাল পায়। ঔ বাক, থেংক ইউ, থেংক ইউ ছ' মাচ, এণ্ড থেংক ইউ পল্লৱী, ইমানখিনি হেল্প কৰি দিয়াৰ কাৰণে। বেচিকেলি আমি অহাৰ পৰা একোৱে কৰিব পৰা হোৱা নাই, খালি স্কুটিখন চাইছোঁ, বহি আছোঁ, চাইন কৰিছোঁ, থেংক ইউ ছ' মাচ। এতিয়া ৱেলকাম, মাধু আহি পালে ৰৈ আছোঁ, 5 মিনিটত তাই আহি পাব, আহি পালে বস্তু লৈ আমি যাব পাৰিম। স্কুটি লোৱা বাইদেউ আহি পাইছেহি, আপুনি স্কুটি ল'ব আৰু আমি যে কেতিয়াবা বহি আছোঁ। আজি দেউতাকে মোকে কিবা খুৱাবই, কি খুৱাবি, কি খাব? আজি একচুৱেলি ডাঙৰ পাৰ্টি হ'ব লাগে, কাৰণ মাধুৱে মানে প্ৰথমবাৰ নিজৰ প্ৰপাৰ্টি লৈছে। আৰু তই স্কুটি কিনিবি, আমি 1 ঘণ্টা 1.5 ঘণ্টা ইয়াত বহি আছোঁ। আজি তই কিবা খুৱাব লাগিব আমাক, আজি হেভি কিবা খুৱাব লাগিব আজি আমাক। আৰু আজি তই এটা কথা নাজানো, আজি কিয় হ'ব নহয়, আপোনালোকে আগতে খোৱালে আৰু এতিয়া যি হ'লেও খোৱাব লাগিব। আজি স্পেচিয়েলটো, আজি দেউতাহঁতৰ এনিভাৰ্চাৰী হয়। আজি এনিভাৰ্চাৰী হয়, আজি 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 এনিভাৰ্চাৰী পাৰ্টি আমি নাখাওঁ। উল্টি গ'ল, তোৰ হেলমেট পিন্ধিছা? আৰু আমাক এতিয়াই কথাতে তই হেলমেটটো নোহোৱাকে ক'লে একো নাযাওঁ বুলি, এটলিষ্ট হেলমেটটো পিন্ধি পিন্ধি যাবি প্লিজ। অকণমান আগতে কথা দিছিলি এইখন হৈছে জেডএক্স মডেলটো, এখন 125 cc-ৰ হয়। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছিল যে ছেফটি ফিচাৰ্ছখিনি খুব ভাল হয়। এণ্ড অবভিয়াছলি মাধু যিহেতু ঘৰত আমাৰ ঘৰৰ মানুহখিনিৰ লগত নাথাকে, গতিকে আমি আমাৰ আটাইতকৈ ডাঙৰ টেনশ্যনটো হৈছে, দেউতা অলপ সময় আগতে কৈছিলে যে মাধুৱে গাড়ী কিয় নল'লে। কাৰণ মাধুৱে যদি গাড়ী ল'বলৈ হয়, তাই গাড়ী লৈ যেতিয়া গোলাঘাটৰ পৰা গুৱাহাটী যাব, মায়ে দিনত নাখাবও নুশুবও, তাতকৈ বেটাৰ স্কুটিখন দি বহুৱাই থৈছোঁ, তাই যাব নোৱাৰে। 125 cc এণ্ড স্পেচ টু ইয়াৰ
बडी साउंड के ना हमले सीधा सीधी पल्लवी रेकर्ड हो बडी साउंड हमले हम शेष और इतना स्पेस आए न एक्चुअली एन आम एक्चुअली गुवाहाटी डीलार घूर ना बुझा सब डीलार घूरी शेष कर तार पद तो ये स्पेस आसुरा मैं पानी बटल तला जा मैं देतार गाड़ी गई आसो तर जो चादर मेखला असुविधा पा तो मैं चलने जा मैं समान समान गई थको तय चादर मेखला पिंधार कारण मैं कह आसो ब बुझा तो बहि चाली ने ना हाँ हाँ मू अं तुन तुम काम कर तर लो दिवि तै दी तक भ्रूम भ्रूम कर दी ते बोल आम घर ले जाओ एनिवर्सरी पार्टी और एनिवर्सरी पार्टी और स्कूटी के घर ले जाओ तो घर ले जा तम क्या किनबले जा आम सो हेपी माधुए निजर इनकाम निजर क्या लैसे और ये तर फर्स्ट एवर प्रॉपर्टी तो यह आरम्भि हक आम सो हेपी और तई चलें घर ले मैं बार इने उठी पे चाईसह कारण कल रात तक गुस जा मैं बार चल नपम जल्दी जल्दी गोलाघाट गई मैं चलो लगे स्कूटी गति के घर ले आनलो मा पानी आनल निजर इनकाम घर ले अवस्था नैकिया सेवा सत्कार कर छालीजनीक भले राखी कामना आम घर ले नतुन बस्तु आनी हाँ माँस बनाई आज एनिवर्सरी और माधुर नतुन स्कूटी पार्टी हिसाब से खाम हाँ माँस और आपन लोग आटा नतुन एट ब्लग लैक भले थक कुशले थक येस डोन्ट फॉरगेट टू सब्सक्राइब।